একচুৱেলি আজি মোৰ এইটো ভিডিঅ' আপোনালোকৰ কেনেকুৱা লাগে নাজানো কিন্তু মই নিজে বনাই বহুত আনন্দিত হৈছোঁ কাৰণ কিয় জানা ইফালে আমাৰ কে এছ চি ই এম জিভেশ দা আছে বাবুদা আছে আৰু আমাৰ দাদা আকাশু এইফালে আমাৰ চন্দন দা আছে তো বিশেষকৈ মই অলপ কথা পাতিম আমাৰ আকাশু ভাইচ প্ৰেছিডেণ্ট দীপেন পাঠক একচুৱেলী প্ৰীতম দা বুলি আমি চবেই জানো দাদাৰ ঘৰটো যিটো বনাইছে এক বেলেগ ধৰণৰ মানুহ আজি একচুৱেলি আমাৰ কে এছ চিৰ সম্পৰ্কীয় এখন বিশেষ মিটিং আছিল বঙাইগাঁও ডি চি অফিচত আৰু এনেকৈ মিটিংখন শেষ কৰি এনেকৈ দাদাৰ ঘৰত আহিলোঁ যিহেতু যি গুৰু পূৰ্ণিমা উপলক্ষে দাদাৰ ঘৰত সত্যনাৰায়ণ পূজা আমি প্ৰসাদো পালোঁ তো গতিকে দাদাৰ যিহেতু ঘৰটো খুবেই ভাল লাগিছে মই ঘৰটো আপোনালোকক দেখুৱাই দিম মই একেবাৰে বাহিৰৰ পৰা প্ৰথমৰ পৰা ঘৰটো দেখুৱাইছোঁ এইখন আমাৰ পিতমদাৰ গাড়ী হয় এনেকৈ বাহিৰৰ যিটো পৰিৱেশ একচুৱেলি খুব নিমিলি খুব সুন্দৰ এটা পৰিৱেশ আৰু এনেকৈ মই ভিতৰত সোমাই আহিছোঁ একচুৱেলি ঘৰৰ যিটো ডিজাইন ডিজাইনটো খুবেই ভাল লাগিছে প্ৰীতম দা নিজে কৈছে যে তেওঁ এইবিলাকত বহুত মানে চখ এক্সোৱেলি ত' যিটো ডিজাইন একচুৱেলি নিজৰে আছিল আৰু অলপ ইঞ্জিনিয়াৰৰ সহায় লৈছে আৰু দুই এজনৰ হয়তো কিবা ওপৰতে আগবঢ়াইছে ঘৰটো বনোৱাৰ ক্ষেত্ৰত এনেকৈ বেলকনী এটা খুব ধুনীয়া ইয়াতে ফেন লগাই লৈছে সন্ধিয়াৰ ভাগত নিশ্চয় হয়তো ইয়াতে অলপমান দাদাই ৰেষ্ট কৰে আৰু ঘৰৰ যিটো ভিতৰৰ পৰিৱেশ সেনেকুৱা দেখুৱাইছোঁ দাদা আজি আপোনাৰ ঘৰত যে আহিব পালোঁ নিজকে কিবা বহুত ভাগ্যশালী মানিছোঁ মানে ডিজাইনটো কাৰ আছিল নমস্কাৰ মই আপুনি আগতে কোৱা কথাখিনি মই উত্তৰটো দি দিব খুজিছোঁ যে আপোনালোকে ভাগ্যৱান বুলি কিয় কৈছে মই অলপ হেৰি কৰিছোঁ আচলতে মইহে বছ বহুত ভাগ্যৱান যে বেলেগ মানুহতকৈ অলপ শ্বকিং মানে মানুহটো ইমানখিনি মই যিমান হ'ব লাগিছিলে সিমানখিনি কৰিব পৰা নাই আপুনি কোৱা ধৰণে আপোনাৰ ভাল লাগিছে মই ধন্যবাদ দিছোঁ আৰু প্ৰীতম দা আমি একচুৱেলি চেলুট কৰোঁ কিয় জানা আজি জাতীয় সংগঠনৰ লগত আজি বহুত দিনৰ পৰা দাদা কিমান দিনমান হ'ল আপোনাৰ সংগ্ৰাম কৰা মই আচলতে নব্বৈ চনত যেতিয়া ঊনত্ৰিছ জুলাইৰ তাৰিখত যেতিয়া আক্ৰাছু গঠন হৈছিলে তেতিয়া মই আচলতে কোনো পদবী বা মই হেৰি নাছিলোঁ কিন্তু মই আক্ৰাছুৰ লগত জড়িত তেতিয়াৰ পৰাই মই মানে জাতীয় সংগঠনতে মই লাগি আছো আৰু হয় এয়া হ'ল জাতিলৈ জাতিৰ প্ৰতি থকা প্ৰেম কাৰণ নিজৰাইক ভাল বাই ভাল পাওঁ বুলি ক'লে আনৰ ৰাইক ঘৃণ কৰা নুবুজায় এইটো ভূপেন দাই কৈ গৈছিল আৰু দাদাহঁতে চাক পুৰা জীৱনটো উচৰ্গা কৰি দিছে জাতিৰ কাৰণে তথাপিতো আজি জাতিটোৱে যিমান দূৰ পাব লাগিছিল তাতকৈ অলপ হ'লেও কম পাইছে না বাবু দে কি কয় হয় নহয় আজি যিমান দিনৰ পৰা সংগ্ৰাম চলাই আহি আছে আপুনিহঁতক বহুদিনৰ পৰা লাগি আছে আজি যদিও কেছ এখন পাইছে বা জাতিটো যিমান দূৰ আৰু আগবাঢ়ি যাব লাগিছিল বেলেগ বেলেগ জাতিৰ তুলনাত আজি বড়ো ভাইকসকলৰ কথাই কভা আছামৰ কথা কওক আজি আপোনালোকে আকাৰচু বহুদিনৰ পৰা লাগি আছে

আৰু আজি যিহেতু সত্যনাৰায়ণ পূজা চলি আছে গুৰু পূৰ্ণিমা উপলক্ষে ত' মই মন্দিৰৰ ভাগত এনেকৈ যাব ওলাইছোঁ খুব ধুনীয়াকৈ মানে ৰাস্তা এটা বনাই লৈছে মন্দিৰত সোমোৱা তেনেকৈ পোহিত মহাশয় মন্ত্ৰপাত পৰি আছে দে ভালে আছে আছোঁ আৰু পূজাখন হৈ গ'ল আজি গুৰু পূৰ্ণিমা উপলক্ষে পূজাখন চলি আছে সত্যনাৰায়ণ পূজা আৰু আমিও আহিলোঁ খুবেই ভাল লাগিল আৰু এনেকৈ মই দেখুৱাইছোঁ দাদাৰ মন্দিৰভাগ প্ৰভু ভোলেনাথ ধুনীয়া সৃষ্টিকৰ্তা প্ৰভু ভোলেনাথ নন্দীবৰ লগত এনেকৈ দাদাই সদায় প্ৰভু ভোলেনাথৰ আশীৰ্বাদ লাভ কৰে বৌ বৌ ভালে আছা পূজা উপলক্ষে আৰু পূজা চলিও আছে খুবেই ভাল লাগিল আজি আহো দে ঠিক আছে আজি প্ৰীতমদাৰ বৰঠাই কেনেকে লাগে একদম বঢ়িয়া আৰু এটা ভাল দিনত আজি আহি এইগিল হলো খুবেই ভাল লাগিল প্ৰসাদো খালো আৰু বাবু দে আমাৰ জোতা পিন্ধি আছে এতিয়া আমি ওলাই যাম দাদা এতিয়া ক'ত যামগৈ এতিয়া আমি এতিয়া বঙাইগাঁও যাম এতিয়া আমাৰ এখন সৰু মিটিং আছে আচ্ছা সেই মিটিঙখন কৰি আমি ঘৰ বোৱা আহোঁ ঠিক আছে আজি একেলগে ঘূৰি আছো দেই দাদা হয় বঢ়িয়া আমি আহি যাম এতিয়া বঙাইগাঁও অ এতিয়া আমি এনেকৈ গৈ থাকিম বঙাইগাঁও আহি পালোঁ আৰু আমাৰ বঙাইগাঁও জিলাৰ আকাৰচুৰ সভাপতি ধন ল'ব বুলি আৰু একেবাৰে শেষত আমি গোটেইখিনি কাম কমপ্লিট কৰি আহি পালোঁ চিৰাং ডিষ্ট্ৰিক্টৰ এয়া হোটেল হিমালয়া যিহেতু দুপৰীয়া সময় আমি যদিও প্ৰসাদ গ্ৰহণ কৰিছোঁ প্ৰীতমদাৰ ঘৰত তথাপিতো দুপৰীয়াৰ ভকৰ এটা ফিল্ড আছে তো এনেকৈ হোটেল হিমালয়ত আহি গ'লোঁ আৰু মই বাবুদাক সুধিছিলোঁ এক্সোৱেলি যে বাবুদাই কিহেদি ভাত খাব নাই বাবুদাই কৈছিল যে মোক মাংস ভাত লাগিব মানে আৰু মই কৈছিলোঁ যিহেতু খাওঁ মাহ মই মাছ মাংস নাখাম আৰু হোটেল সিমালয়ে মই বাহিৰৰ পৰা দেখুৱাইছোঁ ইফালে অভাৰব্ৰিজৰ কাম চলি আছে হয়তো আৰু কিছুদিন পিছতেই কমপ্লিট হৈ উঠিব আৰু আমি খোৱা লোৱা কৰি ওলাই ল'লোঁ এতিয়া ঘৰলৈ যাম মানে আৰু মই ভিডিঅ'ৰ আৰম্ভণিতেও কৈ দিছিলোঁ আজি এক বিশেষ দিন আছিল কাৰণ কিয় কমতাপুৰ অটনামাছ কাউন্সিল গঠন সম্বন্ধীয় যিখন মিটিং একচুৱেলি বঙাইগাঁও ডি চি অফিচত খুব গুৰুত্বপূৰ্ণ মিটিং আছিল ইয়াতে বিভিন্ন দল সংগঠনৰ নেতৃত্ববিন্দনৈতিক নেতাসকল উপস্থিত থাকি যিখিনি কথা বা আলাপ আলোচনা কৰিছে খুবেই ভাল লাগিছে আগন্তুক দিনত আমি কাউঞ্চিলখন গঠন হোৱাটো কামনা কৰিছোঁ আৰু বন্ধু বৰ্গৰ লগত এনেকৈ ঘূৰিছোঁ চন্দনদা বা আকাশৰ সভাপতি বঙাইগাঁও জিলাৰ ধনঞ্জয় দাকে ধৰি বাবুদা আৰু পিছত আমি যি প্ৰীতমদাৰ ঘৰত আহি আমাৰ দুনীয়া সৃষ্টিকৰ্ত প্ৰভু ভোলেনাথৰ আৰু আজি গুৰু পূৰ্ণিমা উপলক্ষে এই শুভকখনত প্ৰীতমদাৰ ঘৰত উপস্থিত থাকিব পাৰি এক্সোৱেলি সঁচাকৈ বহুত সৌভাগ্যশালী মানিছোঁ আৰু এয়া প্ৰভু ভোলেনাথ মই দেখুৱাইছোঁৱেই একমাত্ৰ যে বাহন নন্দীৰ লগত এনেকৈ দাদাৰ ঘৰত বিৰাজমান আৰু একচুৱেলি বাবুদাক মই কিছুমান কথা সুধিছিলোঁ যে দাদা আপোনালোকে বহুত দিনৰ পৰা সংগ্ৰাম কৰি আহি আছে আপোনালোকৰ যি মূল দাবী এই দাবী একচুৱেলী পূৰণ এতিয়ালৈকে হ'ব পাৰিছেনে কৈছে যেনে আমাৰ যি মূল দাবী পৃথক কমতাপুৰ ৰাজ্য গঠন আৰু যে জাতিটোৱে এক্সোৱেলি জনগোষ্ঠীটোৱে জনজাতিকৰণৰ মৰ্যাদা পাব লাগে এতিয়ালৈকে পোৱা নাই গতিকে আমাৰ সংগ্ৰাম চলি যাব আৰু প্ৰীতমদাৰৰ ঠিক একেই কথা কিন্তু ময়ো কৈছিলোঁ যে ছা আমাৰ নাটযুক জনগোষ্ঠী ইমানেই পিছপৰা এটা জনগোষ্ঠী যিটো আৰু ভাষাৰে প্ৰকাশ কৰিব নোৱাৰোঁ কাৰণ কিয় বৰ্তমান অসমত এশ ছাব্বিছটা বিধানসভা সমষ্টি এশ ছাব্বিছজন এম এল এ হয় কিন্তু আপোনালোকে যদি চিন্তা কৰে যে এজন এম এল এৰ নাচযোগী নাই মানে এজন এম এল এও আমাৰ নাচযোগী জনগোষ্ঠীৰ নাই ইমানেই দুখজনক দুখতজনক এটা মানে ঘটনা তো গতিকে লাজ লাগে কেতিয়াবা ভাবিলে কাৰণ আজি আমাৰ যিবিলাক সমস্যা আমাৰ যিবিলাক বিভিন্ন ধৰণৰ দাবীবিলাক মানে বিধানসভাৰ মজিয়াত যে কোনোবাই উত্থাপন কৰিব এই ব্যক্তিজন নাই গতিকে খুবেই দুখজনক আগন্তুক দিনত চৰকাৰখনে যাতে আমাকো অলপ গুৰুত্ব দিয়াৰ চেষ্টা চৰকাৰ হাতত গোটেইখিনি কাৰণ চৰকাৰ এখনে যদি ইচ্ছা কৰে এটা জনগোষ্ঠীক নিশ্চয়কৈ আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত একেবাৰে সহজ কথা হৈ পৰে গতিকে আমিও হাতে হাত ধৰি কাণত কাণ মিলাই একেলগে আগবাঢ়ি যাব খোজোঁ গতিকে আজি সঁচাকৈ খুব এটা ভাল দিন আছিল স্পেচিয়েল দিন আছিল কে এছ চি সম্বন্ধীয় গুৰুত্বপূৰ্ণ মিটিংখন কৰাৰ উপৰিও বহুখিনি আনন্দ ফূৰ্তি কৰিলোঁ ঘূৰিলোঁ খালোঁ একেলগে খুবেই ভাল লাগিল আৰু প্ৰীতনদাৰ ঘৰত আমি ধুনীয়া সৃষ্টিকৰ্তা প্ৰভু ভলেনাথৰ যে আশীৰ্বাদ লাভ কৰিলোঁ নাৰায়ণ পূজাত উপস্থিত থাকি প্ৰসাদ গ্ৰহণ কৰিলোঁ এয়া আমাৰ কাৰণে আজি সৌভাগ্য আছিল আৰু প্ৰভুৰ ওচৰত আমি প্ৰাৰ্থনা জন প্ৰণাম জনাইছোঁ ছটকতি প্ৰণাম জনাইছোঁ যাতে সকলোৰে জান প্ৰাণ শৈলীবিলাক ভালে ৰাখক আৰু দীৰ্ঘায়ু কৰক সকলোৰে মংগল কামনা কৰি দেৱাদীৱে মহাদেৱ মহাদেৱৰ ওচৰত প্ৰাৰ্থনা জনাই মই ভিডিঅ'টো সামৰিছোঁ ধন্যবাদ